নাপালো সকলকে লার্ন ক্রাফ উইথ মি চ্যানেলটলে স্বাগতম জানাইছো। আমি আজি আলোচনা করব ওলাইছো ক্লাছ সেভেনৰ মেথছৰ চ্যাপ্টাৰ নম্বৰ ওয়ান, ইয়াৰ এক্সাৰচাইজ 1.3 টো আমি এই ভিডিওত আলোচনা করিম। গতিকে বলক পলম নকৰি ভিডিওটো স্টার্ট করো। ইয়াৰ এক্সাৰচাইজ 1.1 আৰু 1.2 ভিডিও অলরেডি আপলোড করা হৈছে, তাৰ লিংকটো এই ভিডিওৰ ডেসক্রিপশনত দিয়া থাকিব, যদি চাব বিচাৰে চাই লব পাৰিব। তো বলক পলম নকৰি ভিডিওটো স্টার্ট করো। ইয়াতে কোয়েশ্চন নম্বৰ 1 দিছে ফাইণ্ড দ্য কুৱেশ্যনছ মানে কি হৰণফল, ঠিক আছে। ইয়াতে চোৱা আমাৰ যিকেইটা পাঁচটা ছটা কুৱেশ্যন দিয়া হৈ আছে, সেই কুৱেশ্যনকেইটাৰ আমি কি কৰিব লাগে হৰণফল উলিয়াব লাগে। হ'ল, এতিয়া কেনেকৈ কৰিম চাই লোৱা। ইয়াতে চোৱা কুৱেশ্যন নম্বৰ 1 দিছে 14 - -5। হ'ল, এতিয়া আমি কি কৰিম চোৱা, হৰণ চিন আছে ন, গতিকে আমি আগত যিটো আছে সেইটো ওপৰত পাতিম আৰু পাছত যিটো আছে সেইটো তলত পাতিম। হ'ল, এতিয়া আমি সকলোৱে জানো ওপৰটোক কয় আমাৰ লব আৰু তলৰটোক কয় হৰ। লব মানে কি নিউমাৰেটৰ, আৰু চোৱা ওপৰটোক কয় লব আৰু তলৰটোক কয় হৰ, ঠিক আছে। লবটোক কয় নিউমাৰেটৰ আৰু হৰটোক কয় ডিনমিনেটৰ, মানে আমি ক্লাছ ছিক্সত শিকি আহিছিলোঁ। এতিয়া চোৱা ইয়াতে তোমাৰ কি দিছে 14 - 5, পাঁচেৰে এতিয়া 14 নাযায় হয় নাই, গতিকে আমি কি কৰিম হৰণ কৰিম, পাঁচেৰে কৰিম কাক 14ক, কেইবাৰ যাব বাৰু, চাৰিয়ে পাঁচেৰে দুবাৰ যাব ন, 5 × 2 = 10, 4 নামি আহিলে, গতিকে এইটো হৈ গ'ল আমাৰ আনচাৰ, বুজি পালা। তলত মাইনাছ চিন আছে, মাইনাছডাল পাতি লোৱা। এতিয়া চোৱা কি হ'ব, হ'ল কেইবাৰ গৈছে দুবাৰ, গতিকে 2টো ইয়াত পাতা আৰু বাকীটো ক'ত পাতিব লাগে ওপৰত পাতিব লাগে, সমষ্টি ভাগিব আমি জানো সকলোৱে, মানে ক্লাছ ছিক্সত শিকি আহিছিলোঁ, ঠিক আছে। তো সেইমতে আমি কি কৰিলোঁ সমষ্টিত পাতি দিলোঁ, বুজি পালানে বাৰু, এইটো হৈ গ'ল কি ইয়াৰ আনচাৰ। নেক্সট 2 নম্বৰটো চাই লওঁ, 2 নম্বৰটোত দিছে -60 / হৰণ, ইজি হয় কুৱেশ্যনকেইটা। এতিয়া আমি সেই একে পদ্ধতিতে কৰিম, -60 আছে, -60 পাতিম, 10। এতিয়া 0, 0 কাটা গ'ল, থাকিলে কিমান, 1টো আমি নেপাতোঁ, ওপৰত থাকি গ'ল -6, গতিকে -6, 1টো কিয় নেপাতোঁ কাৰণ সকলো সংখ্যাৰ তলত কি হয় 1 এটা থাকে, কিন্তু 1টো আমি কি কৰোঁ নাপাতোঁ। হ'ল, নেক্সট চোৱা 3 নম্বৰটো -54 - -6। হ'ল, এতিয়া ইয়াক আমি প্ৰথমতে পাতি লওঁ, -54 আছে, -54 পাতোঁ, 6 আছে, গতিকে -6 পাতিলোঁ, 6, 6 কটা গ'ল। এতিয়া 6 × 54 কেইবাৰ যাব, 6 × 9 = 54, হয়নে, গতিকে ইয়াতে আমি কিমান পাতিম 9 পাতিম, বুজি পালানে, এইটো হৈ গ'ল কি ইয়াৰ আনচাৰ। নেক্সট 4 নম্বৰটো চাই লোৱা, 0 - -15, কি ক'লে চোৱা 0 দি দিলে, আৰু আমি কি জানো যে 0ৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে কি হয় 0ই হয়, আৰু 0ৰ আগত প্লাছ বা মাইনাছ চিন দিব নালাগে, গতিকে আমি একো নিদিওঁ, আনচাৰটো কি হ'ব অকল 0, বুজি পাইছানে, শূন্যৰ আগত তুমি যোগ বা বিয়োগ চিন দিব নোৱাৰা মানে। হ'ল, হ'ল, নেক্সট 5টো চাই লোৱা, -61 / এইটো দিছে, হ'লে আমি ব্ৰেকেটটো প্ৰথমতে আঁতৰাই লওঁ, তাৰ কাৰণে -61 লিখা হৰণ চিন আছে হৰণ দিয়া, এতিয়া এইটো চোৱা -60 - -60 পাতিলোঁ, প্লাছে মাইনাছে -1 আছে, গতিকে 1 পাতিলোঁ। হ'ল, -61 আছে, -61 / 60 টকা ধাৰ 1 টকা ধাৰ, গতিকে টোটেল ধাৰ কিমান হ'ব -61। হ'ল, এতিয়া এইটো হৰণ কৰি দিয়া, -61 এজ ইট ইজ পাতা, হৰণ চিন আছে গতিকে হৰণ পাতিলোঁ, -61। হ'ল, একে একে ওলাই গ'ল, -, কটা গ'ল, 61 - 61 কেইবাৰ যাব এবাৰ যাব, গতিকে এনচাৰটো কিমান হৈ গ'ল 1, বুজি পালানে বাৰু। নেক্সটটো চাই লোৱা, নেক্সট তোমালোকৰ দিছে কুৱেশ্যন নম্বৰ 6, মানে 6ত তোমালোকৰ দিছে -72, ব্ৰেকেটৰ ভিতৰত আছে -6, হ'ল, ইফালে আছে -3। হ'ল, এনেকুৱা থাকিলে তোমালোকে কি কৰিবা, আগতে ব্ৰেকেটৰ কামখিনি কৰি ল'বা। হ'ল, এতিয়াতো -3 চোৱাইটো প্ৰথমতে আমি কৰি লওঁ, -72 আছে, -72 পাতিলোঁ, হ'ল, -6 আছে, -6 পাতিলোঁ, ব্ৰেকেটৰ বাহিৰত আকৌ -3 আছে, -3 পাতিলোঁ। হ'ল, এইটো লাইন আমি আগতে কৰি লৈছোঁ, মানে ব্ৰেকেটৰ কামখিনি কৰি লৈছোঁ, -3 কটা গ'ল, 6 × 72 কেইবাৰ যাব 12 × 6 = 72, গতিকে 12 পাতিলোঁ, বাকী এইখিনি এজ ইট ইজ পাতা, -3 - 3। হ'ল,
এতিয়া এটো ডিভাইড কৰি দিয়া ওপৰত 12 পাতা ডিভাইডেড বাই মাইনাস 3 এটো সো 3 এ 12 কেবা যাব 3 4 গুণ 12 মাইনাস আছে মাইনাস দিয়া 4 আছে 4 পাতা বুজি পালানে এটো হল কি ইয়াৰ আছে ঠিক আছে নেক্সট এতিয়া আমি আহো কোৱেশ্চন নম্বৰ 2 এটা কোৱেশ্চন নম্বৰ 2 টো তোমালোক কৰিছে ফিল ইন দা ব্ল্যাঙ্কস ঠিক আছে খালি ঠাই পূৰ কৰিব দিছে এক নম্বৰত দিছে মাইনাস 60 ডিভাইডেড বাই 25 তেতো আমি কেনে কৰিম সাইলবা क्वेश्चन नंबर 2 1 2 হল -600 ডিভাইডেড বাই 25 ইজ ইকুয়াল টু ইয়াতে কিমান হবো আমাক লিখিব দিছে হল এটা ডিভাইড কৰি দিয়া -600 আছে 600 পাতা ডিভাইডেড বাই 25 আছে 25 পাতা ইজ ইকুয়াল টু হল এটা সো এজন আমি কটাকটি কৰো পাছৰ যদি দিছাও সোয়া আমি ইয়াত ভালকে পাতি লম পাছৰ দুইটাকে যাব 5 5 গুণ 25 পাছৰ হাতি কেবা যাব পাছৰ হাতি কেবা যাব 12 বা 12 5 গুণ 60 হল শূন্যটো ৰখি গল শূন্যটো পাতি দিয়া 1 2 0 ইফালে 5 আকো যাব পাছৰ 12 কেবা যাব 5 2 গুণ 10 হল 5 4 গুণ 20 মানে 24 মাইনাস চিন আছে মাইনাস পাতা মাইনাস 24 তার মানে আনসারটা কি হব খালি ঠাইত তোমার বহিব মাইনাস 24 হল নেক্সট দুই নম্বরটো চাই লওয়া এতে দিছে মাইনাস 4 ইনটু 18 ডিভাইডেড বাই এতে খালি ঠাই দিছে ইজ ইকুয়াল টু 12 বুলি দিছে এই জায়গাটোত আমি প্রথমতে x বুলি ধৰি লওঁ ঠিক আছে তাৰপিছত আমি কৰি যাম প্রথমতে ব্রেকেটৰ কামটো কৰো এটা ডিভাইডেড বাই x আছে গতিকে আমি ডিভাইডেড বাই x বুলি পাতি লওঁ মানে বক্সৰ জায়গাত x বুলি পাতিছো আমি এটা এখিনি কাম কৰিম এটা সোৱা 4.18 হয়নে 4.18 গুণ কিমান 72 72 পাতি দিলা আগত মাইনাস চিন আছে ইয়াৰ আগত চিন নাই মানে মাইনাসে প্লাসে মাইনাস মানে কি কৈছো সোৱা এই দুটা পূৰণ কৰি দিছো 72 পাতিছো ইয়াতে ডিভাইডেড বাই যিটো আছে সেইটো পাতি দিছো এফালে ইকুৱেল টু 12 আছে 12 পাতি দিয়া হল এতিয়া চোৱা ইয়াক আমি বৰ্জ্য পূৰণ কৰি দিম এতিয়া 12 তলত এক এটা আছে বুলি ধৰি লোৱা এক্স আৰু 12 পূৰণ কৰিলে কিমান হ'ব 12 এক্স ইজ ইকুৱেল টু মাইনাছ 72 ইনটু 1 মানে মাইনাছ 72 এনেকৈ তোমালোকে জানা নিশ্চয় হয়নে এক্সৰ জেগাত কিমান হ'ব এই পূৰণ হৈ আছে ন 12টো এক্সৰ লগত গতিকে সমাচিহ্ন ইফালে লৈ গ'লে কি হৈ যাব হৰণ হ'ল এতিয়া চোৱা এক্স ইজ ইকুৱেল টু 12 72 কিবা যাব 12 6 গুণ 72 মাইনাছ চিন আছে মাইনাছ দিয়া মানে এক্স ইজ ইকুৱেল টু কিমান হ'ব মাইনাছ 6 বুজি পালা ইজি হয় কুৱেশ্যনকেইটা তোমালোকে চাই ল'বা আৰু 3 নম্বৰটো চোৱা 3 নম্বৰটো তোমালোকৰ দিছে ডিভাইডেড বাই 5 মাইনাছ 6 ইজ ইকুৱেল টু মাইনাছ 20 বুজি পাই আছেনে বাৰু যদি বুজি পোৱা নাই কমেণ্ট কৰিবা মই আকৌ এবাৰ দেখাই দিম এতিয়া চোৱা 5 টকা জমা 6 টকা ধাৰ গতিকে তোমাৰ হাতত ধাৰ থাকিব কিমান 1 টকা ইজ ইকুৱেল টু মাইনাছ 20 হ'ল ইয়াক আকৌ আমি এক্স বুলি ধৰোঁ গতিকে এক্স ডিভাইডেড বাই মাইনাছ 1 তাক আমি কেনেকৈ লিখিব পাৰোঁ এক্স ডিভাইডেড বাই মাইনাছ 1 ইজ ইকুৱেল টু মাইনাছ 20 হ'ল আকৌ এনেকৈ বৰ্জ্য পূৰণ কৰি দিয়া ইয়াৰ তলত এক এটা আছে বুলি ধৰি লওঁ গতিকে কিমান হ'ব এক্স এইফালে মাইনাছ মাইনাছ কটা গ'ল 20 এগুণ 20 বুজি পালানে এইটো কি কৰিলোঁ মানে চোৱা মাইনাছ 20 ইনটু মাইনাছ এক্স হ'ল গতিকে এক্স ইকুৱেল টু 20 এগুণ 20 মাইনাছে মাইনাছে কটা গৈ প্লাছ হ'ল বুজি পালানে গতিকে এইটো হৈ গ'ল ইয়াৰ আনচাৰ নেক্সট 4 নম্বৰটো চাই লোৱা সেইটো ইজি হয় আৰু ইয়াতে দিছে মাইনাছ 123 ডিভাইডেড বাই মাইনাছ 1 ইজ ইকুৱেল টু কিমান হ'ল এতিয়া চোৱা মাইনাছ 23 ডিভাইডেড বাই মাইনাছ 1 ইজ ইকুৱেল টু এনেকৈ বক্সটো দি দিয়া মাইনাছ মাইনাছ কটা গ'ল এতিয়া যিকোনো সংখ্যাৰ তলত এক এটা থাকে হয় নাই গতিকে কিমান হ'ব 123 মানে ইয়াৰ জেগাত কিমান হ'ব 123 বুজি পালা এইটো হৈ গ'ল ইয়াৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নেক্সট ক্লাছত আমি কুৱেশ্যন নম্বৰ 3 পৰা ডিছকাছ কৰিম এণ্ড থেংক ইউ ফৰ ৱাটচিং